সম্পূর্ণ 730 দিন 2000তকৈও অধিক লোকক ইন্টারোগেশন 1,00,000তকৈও অধিক কল ডিটেইলস পর্যবেক্ষণ শেষত আমেরিকার মহাকাশ কেন্দ্র নাসার সহায় হয় আজি আমি কবলৈ বিচাৰিছো বর্তমান সময়লৈকে ভাৰতত সংগঠিত হোৱা সর্বকালৰ সর্ববৃহৎ ৰেল ডকাইতৰ কাহিনী যি কাহিনী শুনি আপুনি আচৰিত হৈ নোৱাৰে কাৰণ এয়া হলিউডৰ জেমছ বণ্ডৰ চিনেমাৰ কাহিনীতকৈ কোনোগুণে কম নহয় যিটো ৰেল ডকাইতৰ ঘটনাই দেশৰ আৰক্ষী প্ৰশাসনৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ পেটৰ ভোক আৰু ৰাতিৰ টোপনি কাঢ়িছিল আৰু আজি আমি কবলৈ ওলাইছো দেশৰ সেই সৰ্বকালৰ বৃহৎ ৰেল দুৰ্ঘটনাৰ কাহিনী সন 8 আগষ্ট 2016 তামিলনাডুৰ চেলাম ষ্টেচনত ৰৈ আছে 1106 নম্বৰৰ চেন্নাই এক্সপ্ৰেছ যিখন ৰেলৰ যাত্ৰাৰ লক্ষ্য তামিলনাডুৰ পৰা চেন্নাই অন্য দিনৰ দৰে সেইদিনা ৰেল ষ্টেচন RPFৰ পৰা আৰম্ভ কৰি স্থানীয় আৰক্ষী প্ৰশাসনৰ ভিৰ অন্যফালে দৈনন্দিন জীৱনৰ দৰে যাত্ৰীসকলৰ মাজত ৰেলত উঠিবলৈ হেতা উপৰা আৰক্ষী প্ৰশাসনৰ ভিৰ হোৱাৰ প্ৰধান কাৰণ হ'ল উক্ত ৰেলখনৰ ইঞ্জিনৰ পৰা প্ৰথম দুটা দবা সম্পূৰ্ণভাৱে আৱদ্ধ কৰি ৰখা হৈছে কিয়নো গেজগেজাই থকা আৰক্ষীৰ চকুৰ সন্মুখত একাংশ কুলি কাঠৰ একো একোটা বৃহৎ বাকচ লুট কৰি আছে ৰেলখনৰ প্ৰথম দবাটো আৰু সেই কাঠৰ বাকচসমূহৰ ভিতৰত কি আছিল জানেনে ৰিজাৰ্ভ বেংকৰ দ্বাৰা অনুমোদিত 342 কোটি টকা নিশা 9 বজাৰ লগে লগে নিৰ্দিষ্ট সময় অনুসৰি যাত্ৰা আৰম্ভ কৰে চেন্নাই এক্সপ্ৰেছে আৰু যাত্ৰী উঠা নমাৰ সময়ছোৱাত প্ৰতিটো ষ্টেচনতে 18জনকৈ নিৰাপত্তাৰক্ষীয়ে অহৰহ পৰীক্ষা কৰি আছে উক্ত টকা ভৰ্তি দবাটো 9 আগষ্টৰ পুৱতি নিশা ৰেলখনে নিৰ্দিষ্ট স্থানত উপস্থিত হয় আৰু সম্পূৰ্ণ যাত্ৰী খালি হোৱাৰ পাছত চিল কৰি অনা উক্ত দবাৰ তলা খোলে আৰক্ষী বিষয়াসকলে কিন্তু তলা খুলি শতভম্ব আৰক্ষী কিয়নো সমগ্ৰ নিশা পহৰা দি অহা উক্ত দবাৰ কেইটামান টকা ভৰ্তি বাকচ পৰি আছে খালি হৈ মজিয়া লগে লগে হাহাকাৰ লাগে সকলোফালে প্ৰাৰম্ভিক তদন্তৰ অন্তত গম পোৱা গ'ল যে ৰেলখনৰ টিং কাটি ইতিমধ্যে ৰাতিয়েই টকালৈ চোৰ উদ্ধাৰ হৈছে কিন্তু ডাঙৰ কথা হ'ল ইমান কটকটীয়া নিৰাপত্তাৰক্ষীৰ চকুত ধূলিত কোনে কৰিলে এই চুৰিকাণ্ড আৰু কাৰ সাহস হ'ল বাঘৰ নেগুৰেৰে কাণ খজোৱা ইফালে লগে লগে দেশৰ গৃহ বিভাগে কঠোৰ নিৰ্দেশ দিলে অপৰাধীক যিকোনো প্ৰকাৰে গ্ৰেপ্তাৰ কৰিব লাগে কিন্তু চকুৰ সন্মুখত থকা ডাঙৰ চেলেঞ্জো আৰক্ষীয়ে চোৰ হিচাপে কাক ধৰে আৰু কোনে এই চুৰিকাণ্ড সংঘটিত কৰিলে সেয়া আৰক্ষীৰ চিন্তাৰ বাহিৰ প্ৰায় 4 মাহ তদন্ত কৰি কোনো ভুল নাপালে তামিলনাডু আৰু চেন্নাই আৰক্ষী শেষত তদন্তৰ দায়িত্ব দিয়া হয় চি আই ডিয়ে তদন্ত হাতত লৈ প্ৰথমে উক্ত দিনটোত সেই বিশেষ ৰেলখনত উঠা প্ৰতিগৰাকী যাত্ৰীৰ তালিকা প্ৰস্তুত কৰে আৰু প্ৰায় 2000তকৈও অধিক যাত্ৰীক চি আই ডিয়ে জেৰা কৰে কিন্তু নাই চুৰৰ কোনো উমঘাম নাপালে বিফল চি আই ডিয়ে এবাৰ উক্ত দিনটোত ৰেলৰ পৰা কথা পতা প্ৰতিগৰাকী যাত্ৰীৰ কল ডিটেইলছ পৰীক্ষা কৰিলে কিন্তু নাই ইয়াৰ পৰাও কোনো ক্লু লাভ নকৰিলে আৰক্ষীয়ে ইফালে লাহে লাহে তদন্তৰ বাট শেষ হৈ আহিছে চি আই ডি অন্যফালে দেশৰ মেডিয়াই সমালোচনা কৰি কাহিল কৰিছে আৰক্ষী চি আই ডি আৰু দেশৰ গৃহ বিভাগক শেষত উপায়হীন ভাৰত চৰকাৰে সহায় বিচাৰি আমেৰিকাৰ মহাকাশ সংস্থা নাছাৰ পৰা নাছাই লগে লগে ছেটেলাইটৰ সহায়ত জনায় যে সমগ্ৰ চুৰিকাণ্ড দুভাগ নিশা তামিলনাডুৰ বিৰুদ্ধাচলম নামৰ ঠাইত সংঘটিত হৈছে লগে লগে চি আই ডিৰ দল পুনৰ সক্ৰিয় হৈ পৰে আৰু উক্ত সময়ছোৱাত বিৰুদ্ধাচলম নামৰ ঠাইখন যিমানবোৰ মোবাইল ফোন এক্টিভ আছিল পুনৰ পৰীক্ষা কৰে আৰু হাজাৰ হাজাৰ ফোন নম্বৰৰ পৰা আৰক্ষীৰ চকুত পৰে পূৰ্বে কেইবাটাও চুৰিকাণ্ডত গ্ৰেপ্তাৰ হ'ল মধ্যপ্ৰদেশৰ মোহন সিং পাৰ্ডি নামৰ এগৰাকী গভাই চোৰৰ ফোন নম্বৰ লগে লগে চি আই ডিৰ এটা দলে মধ্যপ্ৰদেশৰ পৰা আটক কৰে মোহন সিং পাৰ্ডি প্ৰথম জেৰাত চুৰিকাণ্ডৰ কথা স্বীকাৰ নকৰে মোহন সিং পাৰ্ডিয়ে কিন্তু শেষত এই সমগ্ৰ চুৰিকাণ্ডৰ কথা স্বীকাৰ কৰিবলৈ বাধ্য হয় মোহন সিং পাৰ্ডি নামৰ গভাই চোৰ আৰু মোহন সিঙৰ লগতে অন্য 4গৰাকী গভাই চোৰক গ্ৰেপ্তাৰ কৰে চি আই ডিৰ দলে আৰু সম্পূৰ্ণ 2টা বছৰৰ অন্ত এক শ্বাসৰুদ্ধকৰ অনুসন্ধান চলায় গ্ৰেপ্তাৰ কৰে দেশৰ সৰ্বকালৰ সৰ্ববৃহৎ চুৰিকাণ্ডৰ মাষ্টাৰ মাইণ্ড নেশ্যনেল ডেস্ক ৰিপৰ্ট অসম লাইভ 24